আজি পোনপ্ৰথমে আমি সদমান ছাত্ৰ সন্থাৰ তৰফৰ পৰা অসম চৰকাৰ যিটো আইন পুলিচ প্ৰশাসনক প্ৰথমতে ধন্যবাদ জনাইছোঁ। শেহতীয়াকৈ হ'লেও আমাৰ ডেড বডিটো যি উদ্ধাৰৰ কাৰণে তেখেতলোকে সহায় সহযোগ কৰিলে, তাৰ পৰিপ্ৰেক্ষিতত আমি দেখিবলৈ পাইছোঁ যে তেখেতৰ ডেড বডি যেতিয়া উলিয়াই অনা হয়, শুনিবলৈ পাইছিলোঁ বা দেখিবলৈ পাইছিলোঁ যে তাত নিমখ দি কেনে আৰু ফেনাইল দি কেনে যিটো ব্যৱস্থা কৰি কিনে সিহঁতে তাত পুতিছিলে, কিন্তু সেই পোতাৰ ব্যৱস্থাৰ লগত কোনখিনি মানুহ জড়িত হৈ আছে সেইটো মই ভাবোঁ পুলিচ প্ৰশাসনে ভালদৰে জানে আৰু সেইসকলক কৰেক্ট কৰি উচিত শাস্তি দিব লাগে। আৰু আমি উৰ্বশী মৰাণৰ যিটো দাবী, আমি সেই দাবীক মৰাণ জনজাতি আটাইকেইটা সংগঠনৰ ফালৰ পৰা আমি চৰকাৰক দাবী জনাইছিলোঁ। আৰু প্ৰথম দাবী হৈছে আমি তেখেতৰ মৃতদেহটো বিচৰা, কিন্তু সেই মৃতদেহটো আমি এতিয়া পালোঁ। আৰু দ্বিতীয়তে আছে তেখেতৰ যি ক্ষতিপূৰণ আৰু তেখেতৰ ভৱিষ্যতৰ কাৰণে সংস্থাপনৰ কাৰণে আমি মৰাণ ছাত্ৰ সন্থাৰ তৰফৰ পৰা চৰকাৰলৈ দাবী জনাইছোঁ। সেইটো বস্তু মই ভাবোঁ পুলিচৰ দুৰ্বলতা আছে বুলি ভাবোঁ, যিহেতু তাত আমি এনেই গম পাই থকা মতে গোটেইখিনি, যিহেতু আজি তিনিমাহ দিন ধৰি যে এটা যিটো প্ৰথমে আমি যিটো দৃশ্য দেখিবলৈ পালোঁ এটা বস্তাত যে এটা ডেড বডি ভৰাই থোৱাৰ পিছত আজি তিনিমাহৰ পিছত যিটো উদ্ধাৰ হ'ল সেইটো কিন্তু এটা বহুত দুখজনক কথা। আমি ভাবোঁ তাত নিশ্চয় পুলিচৰ কিবা গাফিলতি আছে বা তেখেতলোকৰ আজি সদিচ্ছা প্ৰকাশ কৰা নাছিলে নেকি বুলি মই অসমৰ আৰক্ষী প্ৰধানক মই প্ৰশ্ন কৰিব বিচাৰিছোঁ। যিটো যদি সদিচ্ছা থকা হ'লে ইমান দিন হয়তো নেলাগিলে হ'লে। আমি অতি সোনকালে যিসকলৰ এজাহাৰত নাম দাখিল কৰিছে সেইসকলক দাবী প্ৰাপ্ত কৰিব লাগে আৰু যি শাস্তি দিব লাগে সেই শাস্তি দি কঠোৰতম কঠোৰ শাস্তি দিব লাগে, যাতে অকণমান কিবা এটা সুৰুঙা নাৰাখি, কাৰণ এজন যুৱক চিৰদিনৰ কাৰণে হেৰাই গ'ল, তাত কিন্তু আমি বহুত দুখ পাইছোঁ। আৰু সেইকাৰণে আমি ভাবোঁ, দাবী জনাইছোঁ যে যিসকল জড়িত ব্যক্তি আছে সেইসকলক অতি সোনকালে মুকলি আকাশৰ তললৈ ওলাই আহিব নোৱাৰাকৈ এটা ব্যৱস্থা কৰিবৰ বাবে আমি চৰকাৰক দাবী জনাইছোঁ। উৰ্বশী মানে প্ৰাঞ্জল মৰাণৰ পৰিবাৰ বা কণমানিটোৰ কাইলৈ পৰহিলৈ স্কুল যাব পৰা অৱস্থা আছে, ক্ষতিপূৰণ আৰু সংস্থাপনৰ প্ৰসংগবিলাক আছিলে। আমি বিশ্বাস কৰি লৈছোঁ আই জি পি আৰু ডি জি পি মহোদয় তেওঁলোকৰ নেতৃত্বত, বলিষ্ঠ নেতৃত্বত আচলতে মৃতদেহটো উদ্ধাৰ হৈছে। আমি এইখিনিক লৈ কিছু পৰিমাণে সন্তুষ্ট, কিছু পৰিমাণে সন্তুষ্ট। অন্ততঃ মৃতদেহটো আমাৰ ওচৰলৈকে আহিছে, কণমানিটোক এদিন আমি ক'ম তোমাৰ দেউতা এনেধৰণৰ এক দুৰ্ঘটনাত হৈ নাইকিয়া হৈছিল। ইয়াৰ পৰৱৰ্তী যিসকল বৰ মাফিয়া আছে, আচলতে যিসকলৰ বৰ মাথাৰ জালত পৰি কণ এইবিলাক সৰু সৰু মাফিয়াবিলাকে আচলতে এই আমাৰ যিজন প্ৰাঞ্জলক, হ্যাঁ, আমাৰ ঘৰৰ কুকুৰটো মেকুৰটো মৰিলে মানে আমি কিমান ভালকৈ ৰাখোঁ, আপোনালোকৰ ঘৰৰ কুকুৰটো মেকুৰটোলৈ মনত পেলাওক, গৰু এটা ঢুকালে আমি কিমান ভালদৰে ৰাখোঁ, কিন্তু আমাৰ প্ৰাঞ্জলক কেনেধৰণে গতাই দিছে, এটা বস্তাৰ ভিতৰত এটা মানুহ পঠাব পাৰে নেকি, এটা বস্তাৰ ভিতৰত এটা মানুহ ভৰাই ৰাখিব, তাকো নিমখ ছটিয়াই ৰাখিব, তাকো ফেনিৰল ছটিয়াই ৰাখিব, এইটো মানৱতাৰ ভুল অঞ্চিত হৈছে নে নাই, এই কথা বতৰাবিলাক আপোনালোকৰ সামাজিক মাধ্যমেৰে উত্থাপন কৰক, আপোনালোকে দেখাই দিয়ক বা অসমৰ জনগণক যে ইয়াত মানুহৰ মূল্য কিমান অৱদমিত হৈছে, মানুহৰ মূল্য কুকুৰ মেকুৰী জীৱ জন্তুতকৈ তললৈ গৈছে, এই কথা বতৰাবিলাক আজিৰ দিনটোত আহিব লাগে। আমি সৎকাৰ প্ৰসংগটোলৈ যাম, সৎকাৰ কৰিম, আহিব লগা দিনবিলাকত সকলোবিলাক দল সংগঠন একত্ৰিত হৈ আহিব লগা অন্য যি জোখত যুঁজ আছে, বি গণেশৰ দৰে যিসকল লোক আছে তেওঁলোকক এৰেষ্ট কৰিবৰ কাৰণে এখন আমাৰ আকৌ সংগ্ৰাম হ'ব। চাওক, গোটেই প্ৰক্ৰিয়াটো পূৰ্বে যিধৰণে লাগি আছিল, যদি দল সংগঠনবিলাকে এতিয়াও ইয়াতে সহায় সহযোগ নকৰে, হ্যাঁ, তেওঁলোকে যদি দূৰে দূৰে কেৱল চাই থাকে, তেতিয়াহ'লে এতিয়া যেনেকৈ যুঁজখন হৈছিল আপোনালোকে দেখিছে ন, আপোনালোকৰ চেনেলত গৈছোঁ, নিউজ লাইভৰ, আপোনালোকৰ ডি ৱাই পদূলিত গৈছোঁ, আপোনালোকৰ এন বিত অতনু ভূঞাক তাতে লগ কৰিছোঁ, কোন চেনেলৰ মানুহক লগ কৰা নাই, এন কে আমাৰ যিজন মনোজ গোস্বামী চাৰ্জ পেজত পোষ্ট দিছে, প্ৰতিটো চেনেলৰ মানুহক লগ কৰিছোঁ, তেওঁলোকে আমাক সহায় কৰিম বুলি এতিয়াও হাত বাউলি দি আছে, আকৌ গুচি যাম, আকৌ আপোনালোকৰ চেনেলৰ চেনেলৰ মজিয়াই মজিয়াই যাম, আকৌ বিধানসভা সচলত যাম, আকৌ যদি অসমত নহয় এই মুভমেণ্টটো, ইতিমধ্যে নেশ্যনেল মিডিয়াত এই কথা বতৰাবিলাক আহিবলৈ আৰম্ভ কৰিছে, ইতিমধ্যে নেশ্যনেল মিডিয়াত আহিবলৈ আৰম্ভ কৰিছে, প্ৰয়োজনলৈ দিল্লী যাম, কি অসুবিধা আছে, গুচি যাম জেনেৰেল ডবাত।
আমি তো সংগ্রাম করা মানুষ, আমি তো কারো পুতলা নহয় ল, তার উপর আমি দাল ঋণ, আমি তো টাকা খাওয়া মানুষ নহয় তো, আমি গুছি যাম, আকো দিল্লি গুছি যাম, কি কথা আছে, ন্যায় হব লাগিব। আমি হাইকোর্টত কেস করেছো, হাইকোর্টত কেস উঠিছে, আমি ইমান সহজতে বি গণেশক এৰিম বুলি ভাবিছে নেকি, আমি ইমান সহজতে কয়লা মাফিয়াক আমি এৰি দিম বুলি ভাবিছে নেকি। আমাৰ সংগ্রাম দীঘলীয়া হব, আমি সংগ্রাম কৰিম, আমি সংগ্রাম করা মানুষ, আমি মরাণ মানুষ, মরাণ মানুষ হয় মোয়ামুরা বিদ্রোহ বা অন্যান্য সংগ্রাম বিলাক লেখত লবলগিয়া। এই সংগ্রাম উর্বশী মরাণখন ইতিমধ্যে অসমৰ প্রেক্ষাপট এটা গুরুত্বপূর্ণ হয়ে পড়েছে। এগারী পত্নীয়ে স্বামীক বিচারি আমি এইবিল রামায়ণ মহাভারত পাইছিল, কেনেধরনের ঘটনাবিলা অতি বেউলা প্রসঙ্গবিল কোক শেষতাকে আমার আমার প্রেক্ষাপটলকে চাও, সতী জয়মতীর প্রসঙ্গবিলকে চাও, কিমান একটা সুন্দর উদাহরণ আছে। আজি উর্বশী মরাণে তেনে ধরনের নজির এক উদাহরণ দেখাবলে গৈ আছে। এই কথা বতরাবিল আপনার সামাজিক মাধ্যম কব বিচাৰিছো।